হাই বন্ধু বান্ধৱীসকল, এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি মই আপোনালোকক ইউনিয়ন বেংকৰ ডিপ'জিট ফৰ্মখন কেনেকৈ ফিল আপ কৰে তাকে দেখুৱাই দিবলৈ চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু লগতে চেনেলটোত যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ইয়াত আপোনাৰ বেংকটো যোন ঠাইত সেই ঠাইখিনিৰ নামটো দি দিব, তাৰিখটো দি দিব, ইয়াত একাউণ্ট নম্বৰটো দি দিব, ইয়াত আপোনাৰ নামটো লিখি দিব, ইয়াত মোবাইল নম্বৰটো দি দিব, ইয়াত পইচাৰ সংখ্যাটো দি দিব, ইয়াত পইচাৰ সংখ্যাটো আখৰেৰে লিখি দিব, ইয়াতো পইচাৰ সংখ্যাটো দি দিব, ইয়াতে আপুনি আপোনাৰ পইচাৰ সংখ্যাটো দি দিব। 1000 টকাটো আপোনাৰ তাত কেইখন 500 টকা আছে, কেইখন 200 টকা আছে, কেইখন 100 টকীয়া আছে, সেইটো পৰিমাণটো দি দিব। মোৰ তাত 500 টকীয়া এখন, 200 টকীয়া এখন, 100 টকীয়া তিনিখন আছে। ইয়াত পইচাৰ সংখ্যাটো টোটেলটো লিখি দিব। ইয়াতো আপুনি আপোনাৰ বেংকটো যোন ঠাই সেই ঠাইখিনিৰ নামটো দি দিব, তাৰিখটো দি দিব, ইয়াত একাউণ্ট নম্বৰটো লিখি দিব, ইয়াত নামটো লিখি দিব আপোনাৰ, ইয়াত মোবাইল নম্বৰটো দি দিব, ইয়াত পইচাৰ সংখ্যাটো আখৰেৰে লিখি দিব, ইয়াতো পইচাৰ সংখ্যাটো দি দিব, পইচাটো যোনে জমা কৰে তেওঁ চাইন এটা কৰি দিব।